আজি কি খাব ৰাতিপুৱা এতিয়া দিয়াচোন বেলেগ এটা ষ্টাইলত বাৰু দিম খাবা সময় যাওঁ তেনেকৈ দিলেও হ'ব দিয়া নমস্কাৰ গুড মৰ্ণিং সকলোকে কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৱে নিশ্চয় ভালেই আজি ৰাতিপুৱাই মায়ে ক'লে বোলে কোমল চাউলৰ জলপান খাওঁ মই বোলো কোমল চাউলটো আৰু সদায় খোৱা হয়েই মই আজি অকণমান বেলেগকৈ বনাওঁ কোমল চাউলখিনি আকৌ আমাৰ বহুত পুৰণা বহুত দিন খোৱা হোৱা নাই সেয়েহে বহুত ভালদৰে ধুই ল'বলগীয়া হ'ল কোমল চাউলখিনি সাধাৰণতে আচলতে আমি যেতিয়া কোমল চাউল খাওঁ তেতিয়া কোমল চাউলখিনি অলপমান সময় গৰম পানীত তিয়াই থ'বলগীয়া হয় কিন্তু ইয়াত আমি এনেদৰে বনালে কোমল চাউল তিয়াই থ'ব নালাগে কোমল চাউলখিনি অকল ধুই থ'লে ধুই ল'লেই হৈ যায় একদম আচলতে সাধাৰণভাৱেই বনোৱা যায় এইটো জাষ্ট কুকাৰত অলপমান ঘিউ তেজপাত আৰু গৰম মচলা দি তাত ধুই থোৱা কোমল চাউলখিনি দি অলপ সময় ভাজিব লাগে আৰু আপোনালোকে কাজুৰ খিচমিচো দিব পাৰে মই অৱশ্যে দিব মোৰ থাকি গ'ল বাৰু আৰু লগতে মই ভাজোঁতে ঘিউ দি গুড়ো দিলোঁ আপোনালোকক পিছে মোক দেখাবলৈ সেইটো থাকি গ'ল দেই ঘিউ গুড় দিয়াটো অৱশ্যে আপোনালোকে যদি গুড় পিছত দিওঁ বুলি ভাবে তেতিয়াও দি লৈ খাব পাৰে মই লগতেই দি দিছিলোঁ অৱশ্যে মই বাৰু পিছতো অকণমান গুড় লৈ খালোঁ দেই মানে মিঠাটো কমতি হৈছিলে কাৰণ মায়ে ইমান বেছি মিঠা নাখায় গতিকে মই অকণমান কম গুড়েই দিলোঁ আৰু একদম সাধাৰণভাৱে বনোৱা যায় অলপ সময় ভাজিব লাগে খালি আৰু ভাজি ভাজি তাত গৰম পানী অকণমান দিব লাগে গৰম পানী অৱশ্যে বহুত দিব নালাগে গৰম পানী অকণমান কোমল চাউলখিনি অকল ঢাক খোৱাকৈ অকল পানীটো দিলেই হৈ যায় আৰু খুব ধুনীয়া লাগে খাই আচলতে এনেকৈ আপোনালোকে যদি এনেদৰে বনাই খাই চোৱা নাই এবাৰ খাই চাব মই আকৌ আজি গাখীৰৰ লগতে খালোঁ আপোনালোকে দৈৰ লগতো খাব পাৰে লগত ক্ৰীম দিও খাব পাৰে আমাৰ ঘৰত নাই বাৰু এতিয়া বৰ্তমান দৈ সেইকাৰণে গাখীৰৰ লগতে খালোঁ আৰু বনাইছো সবলকে বনাইছো মজা লাগিছে খাই।